এ কিং শ্বুড নেভাৰ লিভ ইজম তাত কোনো ৰজা নাই লতা মঙেশকাৰ মৰিলে কিবা এটা কৰিলে তাহাঁতি নাই কৰা ৰাজেশখান্না মৰিছে এটা একদম নিউজ এটা ওলাইছে ৰাজেশানা দাইট মোৰ তাত ৰজা নাই মই বোলো ছাৰ মই অসমত যদি মই মৰোঁ এসপ্তাহ বন্ধ হৈ যাব আই লিভ লাইক দোম যন্ত্ৰ বনাই দিছিলেতো তাৰ পৰা ওলাইছো এতিয়াও ইউ হেভ নট আ মই যদি ফেচ কৰিছোঁ কোনো দেখা নাই এইটো লাইক আই এম জাষ্ট গয়িং এম অ'ন সাগৰ মাজত যেতিয়া জাহাজখন এৰি দিয়ে কেপ্টেইনটো কি কৰে হি জাষ্ট গজ অ'ন কোনে তোমাক বাট দেখুৱাইছে মানে কোনো নাই দেখুওৱা নিজৰ পৰা লৈছা নে কোনোবা মানুহ তোমাৰ লগত আছে যালে তুমি চালে বা তুমি বিচাৰি পোৱা বা তোমাৰ ওচৰত আহি বহেহি তোমাৰ হাতত ধৰে মই আছোঁ বুলি কয় তেনে জীৱনত সেই ধৰণৰ তোমাৰ আশ্ৰয় আছে নে তুমি নিজেই নিজৰ আশ্ৰয় তোমাৰ কোনো আশ্ৰয় নাই পাঁচটা ঘৰ আছে But I'm strong. I want to live like Alexander. Heart is pumping. Blood. No. From a childhood, it's there the emotion that you love someone, you want to stay with someone. Tell me about that. কি লাগে মই একো নালাগে মই লাখ লাখ মানুহৰ লগত থাকোঁ মানুহে জানিব বিচাৰিব যে ইউ ডাই এমটি তোমাৰ যিমান গুডনেছ আছে যিমান ভাল বস্তু আছে সেইখিনি তুমি দি যোৱা মই দিয়ে আছো মই মই আমি কি বিচাৰোঁ মানে মানুহৰ কথাটো কৈছোঁ আই এম ৰিপ্ৰেজেণ্টিং দ'জ পিপল হু লাভ ইউ তেওঁলোকে বিচাৰে তোমাৰ হেল্থৰ তোমাৰ কেয়াৰ তেওঁলোকে যিটো তোমাৰ ডিভাইন ভইচ আছে মই শব্দটো ৱৰ্ডটো ইউজ কৰিছোঁ ডিভাইন এই ডিভিনিটিটো সেই ভইচটো তোমাৰ একে থাকক তুমি আৰু দিয়া তুমি আৰু কাম কৰা তুমি বহুত দীঘলীয়া সুস্থ জীৱন জীয়াই থকা তুমি আৰু মানুহৰ কাৰণে কাম কৰা তুমি আৰু ওপৰলৈ যোৱা তুমি মই আশা কৰিছোঁ তোমাৰ মানে এটা আৰু গ্ৰেটাৰ জাৰ্ণি তোমাৰ আগত আৰু আছে নতুন জাৰ্ণি গ্ৰেটাৰ জাৰ্ণি টাৰ্ণিঙৰ পিছফালে কি আছে কোনো ক'ব নোৱাৰে

মোৰ ঊ বছৰ আগৰ ষ্টৰি নহয় একো নহয় নিজকে সাগৰৰ লগত মৰিলে ব্ৰহ্মপুত্ৰ উটাই দিলে ব্ৰহ্মপুত্ৰ ব্ৰহ্মপুত্ৰ নৈৰে তুমি গৈ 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 তুমি সাগৰলৈ যাব বিচাৰা নে সাগৰত তুমি মাজত আছা এতিয়া মই সেইটোৱে আশা কৰিম তুমি জাহাজখন পোৱা য'ত তুমি নিজে চলাই নিব পাৰিবা যেনি যায় মই আমি কোনেও ক'ব নোৱাৰোঁ তুমি যেন তোমাৰ ৰাস্তাটোত লাইট হাউচবোৰ পোৱা যি পোহৰ দিয়ে ৰাতি নাবিকক বাট দেখুৱাই এন্ধাৰত সেই লাইট হাউচবোৰ যেন তোমাৰ জীৱনত আহে সেই লাইট হাউচবোৰ তোমাক যেন বাট দেখুৱাই আৰু যাতে তুমি আন্ধাৰ সাগৰে মানুহ মানুহক বুজাৰ কাৰণে মই কোৱাই নাই মই তোমাক কৈ আছো তুমি বুজি পোৱা নাই তুমি বুজি পোৱা মই তোমাক কৈ আছো যিসকলে বুজিব বুজিব কিমান দহ মই নাচাওঁ খালী দহ কেইমান কিন্তু জাপ মাৰি দিওঁ পাইছো আগতে মোক পাঁচটামান মানুহে বচাই আনিছে সেইটো মই ৰিগ্ৰেট কৰিছো চিনেমাত তুমি নিজৰ যত্নটো নলোৱা একদম মেচিন মান কম তুমি কৈছা তোমাক যন্ত্ৰ বনাই দিলে কোনে বনাল তুমি নিজেই তো বনাইছা নিজৰ পিপল মানে কৰিছে তোমাক দে মেড মি মেচিন আই ওয়াজ নট লাইক দ্যাট কিয় কেনে সেইখন মই খং উঠে নহয় লিখিছিলা মই এটা যন্ত্ৰ যেতিয়া বুঢ়া হ'ম তেতিয়া কেইটাহে চাম য'ত যেতিয়া মৰে লগত তিনটামানহে থাকে বাকীবোৰ কোনো নাথাকে কিন্তু চব পলাই যায় যেতিয়া হিৰটো মৰি যায় লগত সেই তিনিটামান থাকে সেইকেইটা মানে ওচৰত থাকে উপায় নাই এইকেইটা নেৰে বাকীবোৰ কোনো নাই চব পলাই যায় তাৰপিছত মিতল চ' সি মানে বোম্বেত মোৰ ঘৰত আহে মই ওপৰৰ পৰা নামি আহোঁ বোলে কি কাম আছো কি কৈছে মই আপোনাক মেনেজ কৰিম চ' সেই যেতিয়া তিনিদিন চাৰিদিন আহিলে মই দেখিলোঁ যে ল'ৰাটোৰ পেচেঞ্চটো ভাল ইজ ফ্ৰনচাম চ' বোলো মই কি কৰিব লাগিব মোক কৈছে কৰিব নোৱাৰে আপুনি প্ৰগ্ৰেম কৰিব লাগিব মই আপোনাক লৈ যাম বেলেগ বেলেগ জেগাত সি বহুত জেগাত লৈ গৈছে মোৰ বাহিৰতো লৈ গৈছে এতিয়া সিদ্ধাৰ্থতে চাই আগতে সি চাইছিলেহি বাট সি ষ্টীল লাইক মাই ব্ৰাদাৰ ইজ লাইক সি ক'লে মই কিবা পাৰ্চেণ্টেজ এটা ল'ম আৰু মই খালি আপুনি প্ৰগ্ৰেম কৰিব লাগে ঠিক আছে ব'ল সেইটো সেইটো ক'বলৈ তই চাৰিৰে নাহিল নেকি তই কৈছ আপুনি খেদি খেদি দিয়ে গ'ল তাৰপিছত মানে কি মানে মেনেজমেণ্ট তাৰ মষ্ট মেনেজমেণ্ট তাৰ তাৰ আন্দাৰত এতিয়া তাতে এতিয়া ইণ্ডিয়াৰ থ্ৰী ষ্টাৰ আৰ্টিষ্ট আছে গোটেই অল অৰিজিত সিঙৰ পৰা অনুভৱ কৰি গোটেইখিনি সি ষ্টাৰ্ট কৰিছিলে মোৰ পৰা ছ সি মোক ক'লে যে দাদা আমাৰ এটা আমি এটা এগ্ৰিমেণ্ট কৰিব লাগে বোলো কি এগ্ৰিমেণ্ট কৈছোঁ এইটো মানে আমাৰ ছিষ্টেম এইটো আমি যাক যি আৰ্টিষ্ট লওঁ তেতিয়া একদম নতুন সি মানে আমি এগ্ৰিমেণ্ট এটা কৰোঁ এইটো মই ল'ব তই ৰাতি আহিবি দুটা বজাত আহিলে মই স্টুডিওতে কাম করে আসেমাত সিনেমা কোথাও ভাই মন্দা সিনেমা এখন চলি আছে কাম করে আস দুটা বাজার একদম রেডি তিনটা বাজার মানে তাক কল বোলো বোল গাড়ি তাই ভূতনাথ শ্মশানত লো আছো তিনটা বাজাত যে শশানত বাজার বাজাত এগ্রিমেন্ট ছশানত এগ্ৰীমেণ্ট তই বোলে চা তই মোৰ ভাইটি হয় নহয় তই যদি আগতে মৰ মই তোক জ্বলাম যদি মই আগতে মৰ তই মোক জ্বলাবি ডাটছ এগ্ৰিমেণ্ট আজিলৈকে অহা নাই সি আই এম লাইক ডেট ডেটছ এগ্ৰিমেণ্ট কি এগ্ৰিমেণ্ট লাগে এতিয়াই ইজ ভেৰী বিগ হিজ লাইক ইণ্ডিয়াৰ আটাইতকৈ ডাঙৰ নেকি সি